কম টকাতে যদি আপুনি আপোনাৰ ঘৰৰ চুকটো সুন্দৰকৈ সজাই তুলিম বুলি ভাবিছে এনেকুৱা এটা লাইটেৰে তেতিয়াহ'লে আপোনালোকৰ বাবে এই ভিডিঅ'টি হয়তো সহায়ক হ'ব পাৰে গতিকে চাওক এই ভিডিঅ'টি শেষলৈকে নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক পুনৰ মোৰ এই চেনেলটি ডক্টৰবেললৈ আৰু লৈ আনিছোঁ আপোনালোক সকলোৰে বাবে আন এটি আনবক্সিং ভিডিঅ' আজিৰ এই আনবক্সিং ভিডিঅ'টিত আনবক্সিং কৰিব ওলাইছোঁ ক্ৰছকাট নামৰ এটি নতুন ব্ৰেণ্ডৰ কৰ্নাৰ ট্ৰাইপড লেম্পশ্বেড ৰং বিৰঙৰ লাইটৰ প্ৰতি মোৰ এটা বিশেষ দুৰ্বলতা আছে আৰু সেইকাৰণে মই এনেকুৱা ধৰণৰ লাইটছ খুবেই ভাল পাওঁ আৰু সেইকাৰণে মই ভাবিলোঁ আপোনালোকেও যদি এনেকুৱা ধৰণৰ লাইট এটা ঘৰত ৰাখিব বিচাৰে তেতিয়াহ'লে কিনিব পাৰে এইবিলাক এনেই যদি আমি বজাৰৰ পৰা কিনিবলৈ যাওঁ তেতিয়াহ'লে দামটো শুনি পেলাই কিনিবলৈ মনটো কোচ খাই যায় কিন্তু এই লাইটটো মাত্ৰ 1300 টকাত আপুনি কিনিব পাৰে অনলাইন ফ্লিপকাৰ্টৰ পৰা মই কিনিছিলোঁ কিন্তু বস্তুটো হ'ল যে এই লাইটটো যেতিয়া কিনে তেতিয়া এইটো এনেকুৱাকৈ পাৰ্টকৈ আহে আৰু সেই বস্তুটো নিজে নিজে আপুনি এছেম্বল কৰি ল'ব লাগে গতিকে এই ভিডিঅ'টিত আপোনালোকক মই দেখুৱাই আছোঁ এনেকুৱা এটা যদি লাইট কিনে আপুনি কেনেকুৱা ধৰণে আপুনি সেইটো এছেম্বল কৰিব লাগিব আশা কৰোঁ আপোনালোকে ভিডিঅ'টি চাই কিছু পৰিমাণে হ'লেও উপকৃত হ'ব আৰু ভিডিঅ'টি চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব কাৰণ আৰু ধুনীয়া কণ্টেণ্ট আহি আছে এই চেনেলটোত ধন্যবাদ।